হেল্ল' নমস্কাৰ দুটিমান কথা লৈ পেলাই আপোনালোকৰ মাজলৈ আহিছোঁ আপোনালোকে চাব অহা কালিৰ পৰা মানে এক আগষ্টৰ পৰা বিশেষকৈ আৱাৰ্ড লাইফ নিপুলৰ ইউটিউব চেনেলত আপোনালোকে পাবলৈ চাবলৈ পাব আনন্দ সাগৰ আমাৰ এটা অনুষ্ঠান এই অনুষ্ঠানটো আধ্যাত্মিক দিশৰ ওপৰত আমি যিমান পাৰোঁ কণ কণ ছাত্ৰ ছাত্ৰীসকলক শিক্ষা দান দিবলৈ বিভাগীয় কৰ্তৃপক্ষৰ অনুমতি সাপেক্ষে আগবাঢ়িম আৰু কেনেধৰণে শিক্ষাসমূহ দিম অকণমান থুল মূল আভাস আপোনালোকৰ ওচৰত দাঙি ধৰিব বিচাৰিছোঁ আজিৰ যুগত সমাজখন মানে শুদ্ধ ৰূপত পৰিচালিত কৰিবলৈ গ'লে আমি কুমলীয়া শিশুসকলক কোমলীয়া অৱস্থাতে আধ্যাত্মিক দিশটোত আমি শিক্ষা প্ৰদান কৰিব লাগিব আমাৰ আঙুলিৰ মূৰত গ্ৰন্তি কৰিব পৰা কেইখনমান বিদ্যালয়ত আধ্যাত্মিক দিশত শিশুসকলক শিক্ষা দিয়া যায় যিসকল বিশেষ প্ৰাইভেট বিদ্যালয় যিখিনি চৰকাৰী বিদ্যালয়ত আধ্যাত্মিক দিশত শিক্ষা দিয়া দেখিবলৈ পোৱা নাযায় সেয়েহে মই আমাক কণ কণ শিশুসকলক বিদ্যালয় আৰম্ভণিতে মানে প্ৰাৰ্থনা কৰা মুহূৰ্ততে দহ মিনিট সময় বিচাৰিম এই দহ মিনিট সময়ত সেই শিশুটোৱে ঘৰত ৰাতিপুৱা শুই উঠাৰ পৰা বিদ্যালয়লৈকে অহালৈকে বা বিদ্যালয় যোৱাৰ পিছত কি কি কৰিব লাগিব এই কথাখিনি মই আনুষংগিক হিচাপে শিশুসকলক দাঙি ধৰিব বিচাৰিছোঁ শিক্ষকসকলৰ উপস্থিতিত এনেধৰণে হ'ব যে শিশুটো কিমান সময়ত শুই উঠে শিশুসকল কিমান সময়ত শুই উঠি প্ৰথমতে পৃথিৱীক চবেই প্ৰণামকৰণ নকৰে বা তাৰোপৰি ঘৰখনত ককাক আইতাক আছে মাক দেউতাক আছে ককা আইতা দেউতাকক কেনেকৈ প্ৰণাম কৰে প্ৰণাম কৰি শুই উঠি কেনেকৈ সূৰ্য প্ৰণাম কৰিব লাগিব যাতে যে শিশুসকল সূৰ্য নোলোৱা আগতেই উঠে বা সূৰ্য ওলোৱাৰ পিছতো উঠে এই দুইটা অলপ বিশদভাৱে ভাঙি শিশুসকলক জনাম আৰু শিশুসকল গা পা ধুই আহি যেতিয়া আকৌ বিদ্যালয়লৈ আহে বিদ্যালয়লৈ প্ৰৱেশ কৰোঁতে বিদ্যালয়ৰ মূল প্ৰৱেশত কেনেকৈ প্ৰণাম কৰিব লাগিব তাক কিতাপ ফটোখিনি থৈ ক্লাছৰুমত সোমাওঁতে সেই ক্লাছৰুমলৈ সোমাই যাওঁতে কেনেকৈ প্ৰণাম কৰিব লাগিব বা ওলাই আহি সেই প্ৰাৰ্থনা বিশেষকৈ প্ৰাৰ্থনা কৰা সময়ত সেই শিশুটোক কেনেধৰণে মানে প্ৰাৰ্থনা কৰা আত্মহূৰ্তত কেনেধৰণে তেওঁৰ ভৰি দুখন থাকিব লাগিব হাত দুখন থাকিব লাগিব এই বিবৰ কিছু জনাম তাৰোপৰি বিশেষকৈ আমি শিশুসকলক জনাব বিচাৰিছোঁ যে শিশুসকলেও যেনেধৰণে সূৰ্যটো তেওঁ নিয়মানুবৰ্তিতা হৈছে ৰাতিপুৱা পাঁচটা বজাত বা চাৰিটা বজাত সূৰ্যটো ওলায় ডাৱৰীয়া হওক বতৰ বেয়া হওক ভাল হওক নাজানো সূৰ্যটো নিয়মানুবৰ্তিতা পালন কৰি ৰাতিপুৱা চাৰিটা বজাত সূৰ্যটো ওলায় বা চাৰে চাৰিটা বজাত ওলাই আকৌ সন্ধিয়া পাঁচটা চাৰে পাঁচটা বজাত গৈ যায় তাক কাৰণে শিশুসকলেও যাতে যে ৰাতিপুৱা সোনকালে উঠি তেওঁলোকে কৰণীয় কামখিনি কৰে বিশেষকৈ চৰাই চিৰিকটি সূৰ্য নোলোৱাৰ আগতে পোহৰ হোৱাৰ লগে লগে বাঁহৰ পৰা উৰি গুচি যায় আকৌ ঠিক সূৰ্যটো বা আগমুহূৰ্তত আকৌ চৰাই চিৰিকটি আহি বাঁহত সোমায়হি এই শিশুসকলেও এজনে ৰাতিপুৱা ওলাই যোৱাৰ পৰা স্কুললৈ গৈ ঘূৰি আহি আকৌ ঘৰত সোমোৱালৈকে কেনেধৰণে প্ৰণাম কৰিব লাগে শিক্ষাগুৰুক কেনেকৈ প্ৰণাম কৰিব লাগে বা যিসকল বয়সবৃদ্ধ মানে ককাক আইতাক বুঢ়ী মাকক কেনেকৈ প্ৰণাম কৰিব লাগে সেই সবিশ্বেষ জনাই মই এটা ভিডিঅ' প্ৰস্তুত কৰিছোঁ আৰু আধ্যাত্মিক দিশৰ ওপৰত শিশুসকলক শিক্ষাৰ দান দিবলৈ প্ৰয়াস কৰিবলৈ চেষ্টা কৰি আছোঁ আৰু যদি প্ৰশাসনৰ অনুমতি পাওঁ হয়তো অহা এক আগষ্টৰ পৰাই মই বিদ্যালয়ে বিদ্যালয় গৈ আধ্যাত্মিক শিখৰক শিক্ষাৰ ওপৰত আমি শিক্ষা দান দিবলৈ আগবাঢ়িছোঁ বিশেষকৈ শিশুসকলক আধ্যাত্মিক দিশটো আগুৱাই নি আমাৰ সমাজখন দেশখন শান্তিময় কৰি আনন্দৰ সাগৰ বোৱাব পাৰোঁ প্ৰতিটো পৰিয়ালৰ মাক দেউতাক ককাই ভাই ভাই ভনীক যাতে যে আমি সুস্থ শৰীৰে আজিকালি আমাৰ পিতৃসকলে যদি মাদক দ্ৰব্য সেৱন কৰি শিশুসকলক কেনেধৰণে আচাৰ নীতি কৰে আমি দেখিবলৈ পাইছোঁ সেইখিনিৰ পৰা কেনেকৈ পৰিত্ৰাণ পোৱা যায় আৰু বিশেষকৈ দোকানৰ আশে পাশে বিদ্যালয়খনৰ আশে পাশে থকা সৰু সৰু ঘোমটিবিলাক যিখিনি মচলাজাতীয় বস্তু আহাৰ খায় আমাৰ উঠি অহা শিশুসকলক কেনেকৈ তাৰ পৰা ৰক্ষা কৰিব পাৰি এই ক্ষেত্ৰতো আমি বিশেষ চেষ্টা কৰা হ'ব তাৰ উপৰি শিশুসকলে যাতে যে বজাৰৰ শাক চব্জি খোৱা আগমুত্ৰতে ফল মূল কিয় খাব লাগে ফল মূল খালে কি হ'ব এইখিনি দ্বিতীয়ত ভাঙি পুংখানুপুংখনে দহ মিনিট সময়ত আমি উপস্থাপন কৰিবলৈ চেষ্টা কৰিম গতিকে সকলো শুভাকাংক্ষী ৰাইজৰ সহযোগিতা বিচাৰিম আজি শিশু কাইলৈ দেশৰ নাগৰিক স্বাধিক সভতা শিশুসকলক আমি সৰুতেই আমি তেওঁলোকৰ আধ্যাত্মিক শিশুটো প্ৰদান কৰিব লাগিব উদাহৰণস্বৰূপে ভলুকা বাৰজোপাই কয় যে মই পৃথিৱীখন আকাশখন ফুটাই দিম কিন্তু ধোঁৱা কাউৰীজনীয়ে কয় যে তুমি আকাশখন ফুটাব নোৱাৰিবা তোমাৰ আগত বহি মই ভাজ কৰি বেকা কৰি দিম শিশুসকল তুমলীয়া অৱস্থাতে আমি ভাজ কৰিব লাগিব প্ৰথমতে আধ্যাত্মিক দিশত আমাৰ গুৰুসকলৰ ভিতৰত মা পিতৃ মাতৃ আৰু শিক্ষাগুৰু আৰু পিতৃ মাতৃক কেনেকৈ প্ৰণাম কৰিব লাগিব পিতৃ মাতৃকেই কেনেধৰণে কি কয় প্ৰণাম কৰাৰ এই প্ৰণাম কৰাৰ পদ্ধতিখিনিও মই ক্ৰমান্বয়ে তেওঁলোকক মানে আগবঢ়াবলৈ চেষ্টা কৰিছোঁ বিশেষকৈ বিদ্যালয় প্ৰথমতে ঔম শব্দটো তিনিবাৰ উচ্চাৰণ কৰি তেওঁলোকে অভ্য দৃষ্টিৰে ন নাকটো চোৱাৰ আগমুহূৰ্তত তেওঁলোকৰ ঘৰৰ মা দেউতা ককাই উম সকলোৱে মনত পেলাবলৈ জনাম তাৰপিছত চকু বিদ্যা মেলোৱাৰ পিছত শিশুসকলক আমাৰ আধ্যাত্মিক শিক্ষা দিয়াৰ এক পাতনি মেলিম গতিকে প্ৰতিখন বিদ্যালয়ৰ প্ৰধানক বিশেষকৈ আমাৰ মহকুমা ধিপতি অনুমতি আৰু শিক্ষা খণ্ডৰ বিষয়ৰ অনুমতি সাপেক্ষে মই প্ৰতি বিদ্যালয়লৈ যাত্ৰা কৰিব বিচাৰিছোঁ সকলো ৰাইজৰ দিহা পৰামৰ্শ বিচাৰিছোঁ গতিকে শিশুসকলক আধ্যাত্মিক দিশেৰে আগুৱাই নি আমাৰ সমাজখন দেশ দেশখনৰ আৰ্থিক সামাজিক সকলো দিশত আগুৱাই নিয়াৰ চেষ্টা চলাইছোঁ সকলোৰে দিয়া পৰামৰ্শ বিচাৰি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ নমস্কাৰ জয়